গাইজ, থাম্বনেইলটো দেখি গম পাইছে সকলোৱে যে মই ইউটিউবটো এৰি দিছোঁ আজিৰ পৰা। কাৰণ বহুতকেইটাই আছে। কাৰণ আগত যেতিয়া ভিডিঅ' বনাইছিলোঁ, ভিডিঅ' ঢালিছিলোঁ, তেতিয়া বহুত ছাপৰ্ট পাইছিলোঁ। কিন্তু এতিয়া আজি 4-5 মাহ ধৰি একেবাৰে ভিউজ নাইকিয়া হৈ গ'ল ইউটিউবত। কষ্ট কৰি আছোঁ কিন্তু ছাপৰ্ট একেবাৰে নাইকিয়া হৈ গ'ল। মই বহুতকে ছাপৰ্ট কৰিছিলোঁ বহুতকেইটা ইউটিউবাৰক, বাট আজি মোৰ দিন বহুত বেয়া। আজি মোৰ বিচৰা নাই কাৰো হেল্প, কিন্তু ছাপৰ্ট বিচাৰিছিলোঁ সকলো অডিয়েঞ্চৰ। কিন্তু অডিয়েঞ্চৰ পৰা একো ছাপৰ্ট পোৱা নাই। আৰু আগতে বহুত বেছি পাইছিলোঁ, আজিকালি আগতে বহুত বেছি কমেণ্ট আহিছিলে, ৰিপ্লাই কৰি ভাল লাগিছিলে। আজিকালি একেবাৰে কমেণ্ট নোহোৱা হৈ গ'ল। ইউটিউবৰ জাৰ্ণিটো ভাবিছিলোঁ 1K নহ'ব বুলি, কিন্তু 13K+ ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ গ'ল 1 ইয়াৰতে। 1 ইয়াৰ হৈ গ'ল মোৰ চেনেলটো। আৰু এইটো আজি মই লাষ্ট ভিডিঅ' বনাইছোঁ, কাৰণ ইয়াৰ পৰা আৰু মই ভিডিঅ' ঢালিব নোৱাৰিম, কাৰণ ছাপৰ্ট একেবাৰে নোপোৱা হৈ গ'লোঁ, ভিউজ একেবাৰে নোহোৱা হৈ গ'ল। নাজানো আজিকালি মোৰ ভিডিঅ'বিলাকত হয়তো আগৰ দৰে সেই হৃদয় চুই যোৱা শব্দবিলাক হয়তো নাইকিয়া হৈ গ'ল। হয়তো মোৰ ভিডিঅ'বিলাক আজিকালি চাই ভাল নালাগে, নহয় জানো? তো একো নাই গাইজ, ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য সেইটোৱে যে জনাই দিলোঁ যে আজিৰ পৰা মই ভিডিঅ' একেবাৰে নিদিওঁ, আপলোড নকৰোঁ। আৰু ইমানখিনি মৰম দিয়াৰ বাবে হৃদয়ৰ পৰা লাভ ইউ অল গাইজ। আৰু কি ক'ম, আৰু একো নকওঁ। And bye-bye, love you all guys. Thank you so much. Iman moram diyaro. Bye-bye.